নমস্কাৰ বন্ধুসকল বন্ধুসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে আছাম পলিটেকনিক পঢ়িম বুলি ভাবিছে দুহেজাৰ একৈছ বৰ্ষণ বা এণ্ট্ৰেন্স এক্সাম দিম বুলি ভাবিছে তেওঁলোকৰ বাবে আজি ভিডিঅ'টো খুবেই এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব কাৰণ ইউটিউবত আজি আপোনালোকক আলোচনা কৰিম যি আপোনালোকে যি অনলাইন এপ্লিকেশ্যন কৰিব লাগিব চ' সম্পূৰ্ণ প্ৰচেছ আপোনালোকে প্ৰথমৰ পৰা শেষলৈ একেবাৰে এপ্লিকেশ্যন ৰিচিপ্ট ডাউনলোড লৈকে চ' সকলোখিনি আপোনালোকক দেখাম এইটো ভিডিঅ'ত সকলোখিনি আপোনালোকে জানিব পাৰিব তো এইবিলাক ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব যদি আপোনালোকে দুহেজাৰ একৈছৰ আঠ পেট এক্সাম দিম বুলি ভাবিছে তো গোটেইখিনি আপোনালোকে চাবলৈ পাব যে কেনেকৈ আপোনালোকে ইয়াতে ফৰ্ম ফিলাপ কৰিব লাগিব পে'মেণ্ট কেনেকৈ কৰিব লাগিব ত' সকলোখিনি ডিটেইলছ আপোনালোকে জানিব পাৰে ভিডিঅ'টো শেষলৈ চাই থাকিব তোমালোকৰ লগতে ক'ব বিচাৰিছোঁ যে যিসকল ছাত্ৰ ছাত্ৰী এইটোলৈ মেট্ৰিক পাছ কৰা নাই অৰ্থাৎ ক্লাছ টেনত পঢ়ি আছে এক্সাম হোৱা নাই তেওঁলোকেও ইয়াতে ফৰ্ম ফিল আপ কৰিব পাৰিব তেওঁলোকেও ইয়াতে যি একজাম এক্সামটো দিব পাৰিব কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় বহুতে কৈছে বা চিন্তা কৰি আছে যিহেতু মেট্ৰিক পাছ মেট্ৰিক পৰীক্ষাই হোৱা নাই ত' আমি কেনেকৈ ডকুমেণ্ট দিম কি ডকুমেণ্ট দিম চ' এতিয়া বৰ্তমানত কোনো ধৰণৰ ডকুমেণ্ট নালাগে জাষ্ট আপোনালোকে ইয়াতে ফটোৰ চিগনেচাৰটো লাগিব যেতিয়া আপোনালোকে পৰীক্ষা দিব তো তথাপি আপোনালোকে নালাগে যেতিয়া আপোনালোকে পাছ কৰিব পাছ কৰাৰ পিছত যেতিয়া আপোনালোকে ছিট পাব অৰ্থাৎ এলটমেণ্ট পাব তেতিয়াহে আপোনাৰ ডকুমেণ্টবিলাক লাগিব ত' গোটেইখিনি আপোনালোকে চাই থাকক কেনেকৈ পে'মেণ্ট কৰিব কেনেকৈ কি কৰিব লাগিব সকলোখিনি আপোনালোকে জানিবলৈ পাৰিব তাৰ লগতে সুৰা এটা ৰিকুৱেষ্ট কৰিব হৈছে যদি এই ভিডিঅ' তাতে লাইকখন লাইক কৰিব চেনেলটো নতুনকৈ হ'লে ছাবস্ক্ৰাইব কৰিব আৰু যদি বেলেগ সৈতে প্ৰেছ কৰি দিব পৰৱৰ্তী এনেকুৱা লেটেষ্ট ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পোৱাৰ বাবে আপোনালোকে মোবাইলৰ যিকোনো বা পিচিৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব আৰু টাইপ কৰিব ডি টি ই ডট আছাম ডট জি অ' ভি ডট ইন এইটো আপোনালোকে চাৰ্চ কৰি দিব আৰু ছাৰ্চ পিছতে আপোনালোকে তলত আপোনালোকে চাবলৈ হ'ব পেট টু থাউজেণ্ট ওৱান অনলাইন এপ্লিকেশ্যন চিম্প্লি ইয়াৰতে ক্লিক কৰিব অ' কে বাটনত ক্লিক কৰিব নতুন এটা পেজ আপোনালোকে ইয়াতে দেখিবলৈ পাব আপোনালোকে স্কুল ডাউন কৰিব আৰু ক্লিক হেয়াৰ টু এপ্লাই লাল যি ইয়াতে বাকচ ইয়াতে ক্লিক কৰিব ইয়াৰ পিছত এক্সামিনেশ্যন যি চেণ্টাৰ আছে চেণ্টাৰটো আপুনি চিলেক্ট কৰি দিব আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব আপুনি কোন ডিষ্ট্ৰিকত দিব বিচাৰিছে সেই ডিষ্ট্ৰিকটো চিলেক্ট কৰি দিব আপোনাৰ নামটো আপুনি ইয়াতে লিখি দিব আপোনাৰ দেউতাকৰ নামটো আপুনি লিখি দিব মাকৰ নামটো আপুনি লিখি দিব ইয়াৰ পিছত এবিলিটি যদি হয় তেনেহ'লে ডিফাৰেণ্ট তেনেহ'লে ইয়ছ নহ'লে ন কৰিব কেটাটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব লাগিব ইয়াৰ পিছত যি ই এছ ন অপশ্যন আছে যদি হয় ই এছ কৰিব নহ'লে ন' কৰিব চ' এন চি চি এইবিলাক যদি আছে তেনেহ'লে ইছ নহ'লে ন' কৰিবলৈ এই পিছত আপোনাক লাগিব যদি আপোনাৰ পিতৃ মাতৃ যদি অফিচিয়েল মানে চৰকাৰী কোনো জব কৰে তেনেহ'লে চেণ্ট্ৰেল তেনেহ'লে ইয়ছ নহ'লে ন কৰিব আপোনাৰ ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে লিখি দিব চিম্পলি আপোনালোকে ইয়াৰটো দিব ইয়াৰ পিছত জেণ্ডাৰটো দিব টো কি মেল ফেমেল সেইটো দি দিব ইয়াৰ পিছত যদি আপোনালোকে পৰি আছে আপোনাক ক্লাছ টেনত মেট্ৰিক দিয়া নাই তেনেহ'লে আপোনাৰ ওপৰতো চিলেক্ট কৰিব আৰু যদি আপুনি পাছ কৰিছে তেনেহ'লে আপোনাৰ তলতো আপোনালোকে দিব পাৰিব যিহেতু এইবাৰ এতিয়ালৈ পৰীক্ষা হোৱা নাই তেওঁলোকে দুয়োপাৰে ওপৰতটো চিলেক্ট কৰিব ইয়াতে মই তলত দিছোঁ মাৰ্কটো ভৰাই দিছোঁ চি অ ভৰাই দিছোঁ ইয়াতে ভিলেজ সকলোখিনি ইয়াতে এড্ৰেছটো ভৰাইছোঁ এড্ৰেছটো ছেইম হয় বৰ্তমান যিটো এড্ৰেছ সেইটো ছেম হয় কম্বিনেশ্যন পাব ইয়াৰ বাবে মই চেম ছেম যি এটা অপশ্যন আছে চ' ইয়াতে ক্লিক কৰি দিম সকলোখিনি ইয়াতে আহি যাব ইয়াৰ পিছত কোৱা হৈছে যে ৰিলিজনটো আপোনালোকে ইয়াতে দিব লাগিব কি আপোনাৰ ৰিলিজন হয় সেইটো আপুনি ইয়াতে দিব লাগিব ইয়াতে মই ইছলাম দি দিছোঁ ইয়াৰ পিছত গাৰ্জেন নেমটো দিছোঁ মই পিতৃকৰ নামটো দিছোঁ ইমেইল আই ডি মই দি দিছোঁ মোৰ ইমেইল আইটো দি দিছোঁ চ' ইয়াৰ পিছতে ইয়াতে চাওক ইয়াতে প্ৰথমতে আপোনালোক ফটো চিলেক্ট কৰিব লাগিব যেতিয়া আপুনি ফটো ইয়াতে চ'চফালত ক্লিক কৰি আপোনালোকে ইয়াতে ফটো দিব লাগিব য'ত আপুনি থৈছে তাৰ পৰা আপুনি এইটো উলিয়াব লাগিব চিম্পলি ইয়াতে চাওক মই ইয়াতে মই ফটো আপলোড কৰি দিছোঁ ছিগনেচাৰটো আপলোড কৰি দিম যদি আপোনালোকে ফটো চিগনেচাৰ মিলাব নোৱাৰে আপোনালোকে কমেণ্ট কৰিব চ' আপোনালোকক চলিউচন কৰি দিয়া হ'ব এইটো প্ৰথমত ক্লিক কৰিব আৰু যি ইয়াতে কেপচা দি আছে কেপচাকেইটা আপোনালোকে যেনেকুৱা চেম চেম আপোনালোকে টাইপ কৰিব ছাপেন বটনত ক্লিক কৰিব ছাপেন বটছত যেতিয়া ক্লিক কৰা এপ্লিকেশ্যন নাম্বাৰটো ক্ৰিয়েট হৈ যাব এপ্লিকেশ্যন নাম্বাৰটো আহি গৈছে চ' মই ইয়াত এপ্লিকেশ্যন যদি ম'লত কৰিছে স্ক্ৰীণশ্বট কৰিব অথবা আপোনালোকে এইটো কপি কৰিব চ' মই কপি কৰি মই ইয়াতে নিউ টাইপত এটা এইটো মই পেষ্ট কৰি ৰাখি থৈ ল'লোঁ যে পিছত যদি প্ৰয়োজন হয় মই এইটো ল'ব পাৰিম ক্লিক ইয়াৰ নেক্সট ষ্টেপ ইয়াত মই ক্লিক কৰিছোঁ পে'মেণ্টৰ বাবে ইয়াতে টাৰ্মছ কণ্ডিশ্যন ইয়াতে ট্ৰিকমাৰ্ক কৰিম ক্লিক কৰিছোঁ ইয়াৰ পিছত ইয়াতে ছিলেক্ট পে'মেণ্ট কেটেগী ইয়াতে পেট টু থাউজেণ্ড টুৱেণ্টি ওৱান চিলেক্ট কৰিম ইয়াৰ পিছতে ইয়াতে গোটেইখিনি আহি যাব এপ্লিকেণ্ট এপ্লিকেশ্যন নাম্বাৰটো আহিব এপ্লিকেশ্যন নামটো আহিব কাণত সেইটো কৰিব আৰু একজামিনেশ্যন চেণ্টাৰটো আগতে যি যিটো হৈছে আপুনি সেইটোৱে দিব লাগিব ইয়াতে ডেট অফ বাৰ্থ আপুনি আগতে যিটো দিছে আপুনি সেইটো ইয়াতে দিব লাগিব নহ'লে পে'মেণ্টত প্ৰব্লেম হ'ব চেম আগতে যেনেকুৱা হৈছে আপুনি সকলো পিছতে এনেই চেম দিব লাগিব ইয়াৰ পিছত আপুনি কণ্টেক্ট নাম্বাৰটো দিব লাগিব ছ' কণ্ট্ৰাক নিশ্চয় ইয়াৰ পিছত যদি আপুনি এইবিলাক আগতে ইউজ কৰিছে তেনেহ'লে ইউজ কৰিব লাগিব যদি আগতে ন কৰিছে আপুনি ন' কৰিব লাগিব চিম্পলি মই গোটেইকেইটা নকৈছোঁ আগতে মই ন কৰিছিলে পাঁচশ টকা পে'মেণ্ট ৰিমাৰ্কছত আপোনাক কিবা কিবি লিখিব পাৰে অলছ' কাৰেক্ট মই ইয়াতে লিখি দিম অলছ' কাৰেক্ট বুলি মই ইয়াতে লিখি দিম চ' অলছ' কাৰেক্ট ইয়াৰ পিছত দৰ্ড দি লিছোঁ পে'ড ফৰ পেট চ' আপোনালোকে একো নিলিখিলেও কোনো প্ৰব্লেম নাই আকৌ আপুনি ইয়াতকৈ বেছিও আপুনি লিখিব পাৰে কোনো অসুবিধা নাই ইয়াৰ পিছত এইখিনি আৰু মন কৰিবলগীয়া যে আপুনি ইয়াতে কাৰ ডিটেইলছ দিব লাগিব ষ্টুডেণ্টে নে য'ৰ পৰা আপোনালোকে পে'মেণ্ট কৰিব দোকানদাৰৰ বা এ টি এমৰ তাৰ চ' ইয়াতে য'ৰ পৰা আপোনালোকে পে'মেণ্ট কৰিব বিচাৰিছে তাৰ সম্পূৰ্ণ এড্ৰেছখিনি দিব লাগিব নেম ডেট অফ বাৰ্থ মোবাইল নম্বৰ ইমেইল আইডি চ' যাৰ এ টি এম অৰ্থাৎ যাৰ একাউণ্টৰ পৰা বেলেঞ্চটো কাটিব তাৰ ইয়াতে ডিটেইলছখিনি লাগিব ইয়াতে কেপচাটো মই ইয়াতে ভৰাই দিছোঁ চ' চিম্পল ইয়াতে মই ভৰাই দিয়াৰ পিছতে আপোনালোকে যি ছাবমিন বটম আছে চাবমিন বটমত আপোনালোকে ক্লিক কৰিব চ' চাবমিন বটন ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা হ'ব যি যিকেইটা আপোনালোকে চিলেক্ট কৰিছে লিখিছে চ' গোটেইখিনি আপোনালোকে দেখিবলৈ পাব চিম্পল আপোনালোকে কনফাৰ্ম যি বটম আছে আপোনালোকৰ তলত চাওক কনফাৰ্ম বটম চ' কনফাৰ্ম বটন ক্লিক কৰি দিব চ' নেক্সট আপোনালোকৰ পে'মেণ্টৰ এটা আহিছে ষ্টেট বেংকৰ প্ৰথমে নেট বেংকিং ষ্টেট বেংকৰ বাবে আপোনালোকে এঘাৰ টকাৰ চাৰ্জ লাগিব আদাৰ্ছ বেংকৰ বাবে আপোনালোকে সত্তৰ টকা চাৰ্জ চাৰ্জ কৰি লাগিব ইণ্টাৰনেট বেংকৰ বাবে আৰু ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড এইবিলাকৰ বাবে ৰুপে কাৰ্ডৰ কোনো ধৰণৰ পে'মেণ্ট আপোনাৰ চাৰ্জ নালাগে চ' ক্ৰেডিট কাৰ্ডৰ বাবে আপোনালোকৰ বাৰ টকা আপোনালোকে ইয়াতে লাগিব চ' আৰু ইয়াতে যি আদাৰ্ছ আছে চ' আদাৰ্ছৰ বাবে আপোনালোকে লাগিব চ' ইয়াতে ৰুপে কাৰ্ড পে'মেণ্ট নালাগে ক্ৰেডিট কাৰ্ডৰ বাৰ টকা আৰু প্ৰিপেইড কাৰ্ডৰ পৰা আপোনালোকে বাৰ টকা লাগিব চ' ইয়াতে ফৰেনাৰ কাৰ্ড নট ইনেবল্ড আছে চ' সেইটো চাৰ্জ আপোনালোকে এইটো দিব নোৱাৰে অৰ্থাৎ পে'মেণ্ট কৰিব নোৱাৰে আদাৰ্ছ ইউ পি আই এইবিলাক দিয়া আছে চ' আপোনালোকে এইবিলাক কিমানকৈ এটা চাৰ্জ ল'ব সেইটো যদি ব্ৰাঞ্চত গৈ দিব তেনেহ'লে ফ'ৰ্টি নাইন ইয়াৰ দিব লাগিব চ' ইয়াতে ৰুপে' কাৰ্ড মই চিলেক্ট কৰিম কাৰণ ইয়াতে পে'মেণ্ট যি আছে সেইটোৰ ওপৰত চাওক ইয়াতে ট্ৰেঞ্জেকশ্যন আই ডি আছে চ' আপুনি এইটো কপি কৰি ল'ব পাৰে ইয়াতে গোটেইখিনি মই ভৰাই দিছোঁ ভৰাই দিয়াৰ পিছত ইয়াতে যি কেপচা আছে কেপচাটো মই দি দিম ডেবিট কাৰ্ডত গোটেইখিনি ভৰাৰ পিছতে নাম্বাৰ ডেট এক্সপায়াৰ সকলোখিনিৰ পিছত আপোনালোকে পে' বটমত আপোনালোকে ক্লিক কৰিব লাগিব ট্ৰেঞ্জেকশ্যন আইডি আছে ইয়াতে আপোনালোকে এইটো কপি কৰি ল'ব পাৰে বা স্ক্ৰীণশ্বট কৰি ল'ব পাৰে চ' মই কপি কৰি নিউ এটা টেপত মই এইটো অপনিং কৰি থৈ দিছোঁ ইয়াতে গোটেইখিনি মই ফিল আপ কৰি পে' বটমত মই ক্লিক কৰি দিছোঁ চ' পে' বটমত মই যেতিয়া ক্লিক কৰিম ইয়াতে চাওক আহি যাব টি পি অ' টি পিটো আপোনালোকে ইয়াতে ভৰাই দিব ভৰাই দিয়াৰ পিছত আপোনালোকে যি মেক পে'মেণ্ট আছে ইয়াতে ক্লিক কৰিব যদি অ' টি পিটো নাই ৰিচেণ্ট ক্লিক কৰি দিব আৰু অ' টি পি টি আহি যাব চ' মেক পে'মেণ্টটো আমি যেতিয়া ক্লিক কৰিম চাওক এইটো চাওক প্ৰচেছ হৈ আছে চ' এনেকুৱা কিন্তু ডিটেইলছখিনি আপোনাৰ ইয়াতে আহি যাব নাম সকলোখিনি আহি যাব ক্লিক হেয়াৰ টু ডাউন ভিউ ডাউনলোড চ' আপোনালোকে ইয়াতে ক্লিক কৰি আপোনালোকে ৰিচিপ্ট এনেকৈ আপোনালোকে ডাউনলোড কৰি ল'ব চ' গোটেইখিনি মই আপোনালোকক ইয়াতে দেখুৱাব পৰা নাই কাৰণ পাৰ্চনেলখিনিখিনি আপোনালোকক মই দেখুৱাব পৰা নাই চ' এনেকৈ আপোনালোকে ইয়াতে কিন্তু কৰিব পাৰিব এইটো প্ৰিণ্ট আউট কৰি ছেভ কৰি ৰাখিব পাৰিব তো এইখিনি আছিল আপোনালোকৰ জনাবলগীয়া তো বন্ধুসকলক আপুনি যদি কোনো ধৰণৰ অসুবিধা সন্মুখীন হৈছে বা কৰিব পৰা নাই বা পে'মেণ্টৰ কোনো ধৰণৰ অসুবিধা হৈছে তেনেহ'লে আপোনালোকক ডাইৰেক্টলি কণ্টেক্ট কৰিব পাৰে ডিছক্ৰিশ্যন সকলোখিনি দিয়ে আৰু বন্ধুসকল যদি ভিডিঅ'টো ভাল পাইছে আপুনি কিবা উপকৃত হৈছে তেনেহ'লে নিশ্চয় ভিডিঅ'টো লাইক কৰিব চেনেলটো নতুনকৈ আছে ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি দিব কাগজ এতিয়া বেলাইকন হেট প্ৰেছ কৰিব পৰৱৰ্তী এনেকুৱা ধৰণৰ লেটেষ্ট ভিডিঅ' ন'টিফিকেশ্যনবোৰ সকলোতকৈ আগত পোৱাৰ বাবে আৰু আপুনি যদি প্ৰিভিয়াছ কোনো ইয়াৰৰ কুৱেশ্যন লাগে দুহেজাৰ তিনি চাৰি পাঁচ ছয় সাত এনেকুৱা যদি আপোনাৰ কুৱেশ্যন পেপাৰ লাগে কমেণ্ট কৰিব নেক্সট ভিডিঅ'টোত আপোনালোকক আলোচনা কৰিবলৈ চেষ্টা কৰিম